নমস্কাৰ মই নীতিশ তালুকদাৰে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ এই চেনেলটোলৈ। চাওক, একদম সৰু ভিডিঅ', 2 মিনিটৰ এটা ভিডিঅ', আৰু যিখিনি কথা ক'ম একেবাৰে গুৰুত্বপূৰ্ণ কথা ক'ম। আপোনালোকে নিশ্চয় জানে যে মোৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ এটা নিয়ম আছে। তো কথাটো হ'ল, আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ তলত মোৰ প্লেলিষ্টখনৰ লিংক আছে, তাত ক্লিক কৰক আৰু ক্লিক কৰি আপোনালোকে আগৰ ভিডিঅ'বোৰ চাওক আৰু লাইক কৰক। তো চাওক, আজিৰ টপিকটোলৈ আৰম্ভ কৰোঁ। আপোনালোকে হয়তো ভাবিছে যে একেবাৰে স্পীডত গৈছে, একো নাই, একদম সৰু টপিক এটা ক'বলৈ আহিছোঁ। ইয়াৰ কাৰণে মোৰ ভিডিঅ'টো দীঘল কৰিবলৈ অলপ ইচ্ছা নাই। চাওক, আপোনালোকৰ হয়তো ফোনত বহুত ইম্পৰ্টেণ্ট নাম্বাৰ থাকে, বহুত ইম্পৰ্টেণ্ট নম্বৰবিলাক ভুলতে আপোনালোকৰ পৰা ডিলিট হৈ যায়। একেবাৰে সৰু কথা, আপোনালোকে ডিলিট কৰি দিয়ে, নাইবা ভুলতে হৈ যাব পাৰে। আৰু ইয়াক লৈ আপোনালোকৰ টেনশ্যন হৈ যায় যে কি কৰিম, কেনেকৈ নম্বৰটো মই ঘূৰাই নিম। একদম সৰু কথা আপোনালোকক কওঁ মই, আপোনালোকৰ মোবাইলটো যিদিনা কিনি আপোনালোকে ইউজ কৰিবলৈ আৰম্ভ কৰিছে সিদিনাৰ পৰাই আপোনাৰ মোবাইলত যিমানটা নম্বৰ ছেভ হৈছে, যিমানটা নম্বৰ ডিলিট হৈছে, কিছুমান এপে এই ডাটাখিনি ৰাখি থৈ দিছে। আপোনাৰ ফোনৰ পৰা যদি 20টা নম্বৰ ডিলিট হৈছে, আপোনাৰ ফোনটোৰ পৰাহে হৈছে, সেই এপটোৰ পৰা কিন্তু হোৱা নাই। সেই এপটোত এতিয়াও নম্বৰ কেইটা আছে। তো আচলতে সেই এপটো কি? চাওক, সেই এপটো হৈছে ৰিকভাৰ ডিলিটেড কণ্টেক্ট নাম। আৰু সেই এপটোৰ যিটো লিংক মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেইটো ইনষ্টল কৰক। আৰু সেইটো ইনষ্টল কৰাৰ পাছত সেই এপটোৰ ভিতৰলৈ যাওক আৰু সেই এপটোৰ ভিতৰত আপোনালোকৰ ডিলিট হোৱা প্ৰতিটো নম্বৰে পাই যাব আৰু আপোনালোকে সেই নম্বৰবোৰ ঘূৰাই লৈ আপোনালোকৰ ফোনলৈ আকৌ এবাৰ ঘূৰাই আনিব পাৰিব। চাওক, ইমানখিনি কথাই আপোনালোকক আজি ক'ব লগা আছিল। আৰু এই ভিডিঅ'টো যথেষ্ট সৰুকৈ মই বনাবলৈ এইকাৰণে চেষ্টা কৰিছোঁ যাতে আপোনালোকৰ সময়ৰ অপচয় নহয়। যদি আপোনালোকে ভিডিঅ'টো ভাল লাগিছে বা ভাল পাইছে তেতিয়াহ'লে এই ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু মোৰ এই চেনেলটোত এনেকুৱা ভিডিঅ' পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰক। আৰু এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত থকা প্লেলিষ্টখনৰ লিংকটো ক্লিক কৰি ভিডিঅ'বোৰ চাব পাৰিব। আৰু এপটো যে আছে তাৰ লিংকটো দি দিম, এপটো ডাউনলোড কৰি আপোনালোকৰ ডিলিট হোৱা কণ্টেক্টবোৰ ঘূৰাই ল'ব পাৰিব। তো আজিলৈ ইমানেই, ধন্যবাদ।